হেল্ল' ফ্ৰেণ্ডসকল, স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'লৈ। আজি মই আকৌ আপোনালোকৰ লগত আন এটা অতি গুৰুত্বপূৰ্ণ বিষয়লৈ আলোচনা কৰিম। আৰু এই বিষয়টো হ'ল যে বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড সংযোগ কৰিলে 5,000 টকা পোৱা যাবনে নাই। আপোনালোকে নিশ্চয় বুজি পাইছে মই কি কৈছোঁ, আৰু থাম্বনেইলটো চাই বুজি পাইছে যে বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড সংযোগ কৰিলে হেনো 5,000 টকা পোৱা যায়। ছ' এই যিটো বিষয়, এই বিষয়টো কিমান সঁচা বা মিছা, সেই বিষয়ে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ লগত বিতংভাৱে আলোচনা কৰিম। আৰু মই আপোনালোকক ভালকৈ বুজাই দিম যে সঁচাকৈয়ে আপোনালোকে 5,000 টকা লাভ কৰিব নে নাই। মানে ফ্ৰেণ্ডসকল, এই যিটো বিষয়, এই বিষয়টো কিন্তু বহুত ভাইৰেল হৈ গৈছে বা বহুত মানুহে এই বিষয়টো আলোচনা কৰি আছে। আৰু এই বিষয়টো ভাইৰেল হোৱাৰ মেইন কাৰণটোৱেই হ'ল কিছুমান নিউজ পৰ্টেলৰ কাৰণে। এই নিউজ পৰ্টেলসমূহে কৈ আছে যে যিসকলৰ নেকি জনধন একাউণ্ট আছে, সেইসকলে জনধন একাউণ্টৰ লগত যদি আধাৰ কাৰ্ড সংযোগ কৰে তেনেহ'লে তেওঁলোকে 5,000 টকাৰ অভাৰড্ৰাফ্ট লাভ কৰিব। ত' ইয়াতে কিন্তু মেইন কাৰেণ্টটো সোমাই আছে যে 5,000 টকাৰ অভাৰড্ৰাফ্ট সোমাই যাব। কিন্তু তেওঁলোকে কিন্তু এই কথাখিনি ভালকৈ ভাঙি দিয়া নাই যে এই 5,000 টকাৰ যিটো অভাৰড্ৰাফ্ট, এই অভাৰড্ৰাফ্টটো কি, সেইখিনি কিন্তু তেওঁলোকে বুজা পোৱা নাই। তেওঁলোকে বুজি পাইছে যে 5,000 টকাটো পাব সেইটোৱে, কিন্তু এই অভাৰড্ৰাফ্টটোৰ মেইন বিষয়টো কি বা অভাৰড্ৰাফ্টটো কি, সেইটো কিন্তু তেওঁলোকে বুজি পোৱা নাই। ত' মই এই অভাৰড্ৰাফ্টৰ বিষয়টো ভালকৈ আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম। আৰু এই যিটো বিষয়, এই বিষয়টো মই বিশেষকৈ শুনা পাইছোঁ বিশেষকৈ কিছুমান মহিলাৰ মুখৰ পৰা, কিয়নো মই বৰ্তমান সময়ত কি কৰি আছোঁ, আধাৰৰ কাম কৰি আছোঁ। ছুপাৰভাইজাৰ হিচাপে আধাৰৰ কাম কৰি আছোঁ। আৰু মই যেতিয়া আধাৰৰ কাম কৰি আছোঁ, এই সময়ত দেখিবলৈ পোৱা গৈছে যে বহুত মহিলাই কয় যে তেওঁলোকৰ আধাৰটো সোনকালে লাগে, কিয়নো বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডটো সংযোগ কৰিব আৰু সংযোগ কৰাৰ পিছত হেনো তেওঁলোকে 5,000 টকা লাভ কৰিব। আৰু এইটো বিষয়ৰ কাৰণে মই কিন্তু এই ভিডিঅ'টো বনাই আছোঁ, বিশেষকৈ যিসকল মানুহে ভাবি আছে তেনেকৈ তেওঁলোকে যাতে এই ভুল বিষয়টো শুদ্ধকৈ জানিব পাৰে, সেইবাবে এই ভিডিঅ'টো বনাইছোঁ। আৰু আপোনালোকে নিশ্চয় ইতিমধ্যে জানিব পাৰিছে, যোৱা কিছুদিন ধৰি কিন্তু মই মোৰ চেনেলত ভিডিঅ' খুব কমকৈ আপলোড কৰি আছোঁ। তাৰ কাৰণ মই আধাৰৰ কাম কৰি আছোঁ, গতিকে মই চেনেলত সময় দিব পৰা নাই, ভিডিঅ' বনাব পৰা নাই, ভিডিঅ' আপলোড দিব পৰা নাই, সেইকাৰণে কমকৈ মই ভিডিঅ' আপলোড দি আছোঁ। কিন্তু আজিৰ যিটো বিষয়, এই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ, আপোনালোকে মনোযোগ সহকাৰে জানি ল'ব। ত' ফ্ৰেণ্ডসকল, এতিয়া মূল কথাটো হ'ল যে এই যিসকল মহিলাৰ জনধন একাউণ্ট আছে বা পুৰুষৰ আছে, তেওঁলোকে আধাৰ কাৰ্ড লিংক কৰাৰ বাবে 5,000 টকা ডাইৰেক্ট এনেই নাপায়। এই 5,000 টকা ল'বলৈ হ'লে তেওঁলোকে অভাৰড্ৰাফ্টৰ সহায়তে 5,000 টকা ল'ব পাৰিব। ত' এতিয়া মূল কথা হ'ল যে অভাৰড্ৰাফ্টটো কি, আৰু এনেকুৱা নহয় যে আজি আধাৰ কাৰ্ড সংযোগ কৰাৰ পিছৰ পৰাই আপোনালোকে অভাৰড্ৰাফ্টৰ সুবিধা পাব, এনেকুৱা নহয়। অভাৰড্ৰাফ্টৰ যিটো সুবিধা, এই সুবিধাটো যেতিয়াৰ পৰা নেকি জনধন একাউণ্ট আৰম্ভ কৰা হৈছে তেতিয়াৰ পৰাই দি থকা হৈছে, গতিকে এইটো নতুন কোনো বিষয়বস্তু নহয়। আৰু এই অভাৰড্ৰাফ্টৰ বিষয়লৈ মই অলৰেডি ভিডিঅ' বনাইছিলোঁ, আপোনালোকক হয়তো জনাইছোঁ। ত' মই বুজাই দি আছোঁ অভাৰড্ৰাফ্টটো কি। অভাৰড্ৰাফ্টটো হ'ল এটা সৰু সুৰা লোন বুলি ক'ব পাৰি। ধৰক আপোনাৰ টকাৰ প্ৰয়োজন হৈছে, আপোনাৰ একাউণ্টত 1 টকাও নাই, এনেকুৱা জেনেৰেল একাউণ্টত নাপায়, যাক যিসকলৰ ডিকি জনধন একাউণ্ট আছে সেইসকলে এই সুবিধাটো পাব। অভাৰড্ৰাফ্টৰ এটা ফৰ্ম আছে, সেই ফৰ্মটো ফিল আপ কৰি আপোনাৰ যিটো বেংকত একাউণ্ট আছে সেই বেংকত যদি আপুনি জমা দিয়ে, জমা দিয়াৰ 10 মিনিটৰ ভিতৰত আপুনি 5,000 পৰা 10,000 টকালৈকে অভাৰড্ৰাফ্ট ল'ব পাৰিব। এনেকুৱা নহয় 5,000, আগত 5,000 আছে, বৰ্তমান বনাই 10,000 টকা কৰিলে আপোনালোকে 10,000 টকাৰ অভাৰড্ৰাফ্ট ল'ব পাৰিব, কথাটো সঁচা। কিন্তু এতিয়া ইয়াতে কিন্তু এটা কাহিনী আছে বা বিষয় আছে, সেইটো মই বুজাই দি আছোঁ যে আপুনি যিটো 5,000 টকাৰ বা 10,000 টকাৰ এটা অভাৰড্ৰাফ্ট লৈছে, সেই অভাৰড্ৰাফ্টটো আপুনি লৈছে ঠিকেই, কিন্তু এইটো ক'বলৈ গ'লে এটা সৰু সুৰা লোন, যিটো নেকি আপুনি তৎকালীনভাৱে লাভ কৰিছে। আৰু এই অভাৰড্ৰাফ্টৰ যি 5,000 টকা বা লৈছে আপুনি বা 10,000 টকা লৈছে, এই টকাখিনি কিন্তু আপুনি আকৌ চৰকাৰক বা বেংকত উভতাই দিব লাগিব। এনেকুৱা নহয় যে জাষ্ট আপুনি 10,000 টকা বা 5,000 টকাটো উভতাই দিলে হ'ব, ইয়াৰ লগতে আপুনি ইণ্টাৰেষ্ট সহকাৰে, সুদ সহকাৰে উভতাই দিব লাগিব বেংকক। মেইন ফাণ্ডাটো হ'ল ইয়াতে। ত' এই যিটো অভাৰড্ৰাফ্টৰ কথা ওলাই আছে বা এই যিটো 5,000 টকা দিব বুলি কৈ আছে, এইটো বিষয়লৈ আপোনালোকে আনন্দিত হোৱাৰ কোনো বিষয় নহয়। এতিয়া মোৰ কথাটো হ'ল যে যদি আপোনালোকে অভাৰড্ৰাফ্ট ল'ব খোজে, যেতিয়া নেকি আপুনি কোনো ধৰণৰ বিপদত পৰিছে, আপোনাৰ টকাৰ প্ৰয়োজন হৈছে, তেনেক্ষেত্ৰত আপোনালোকে ল'ব পাৰে, কোনো অসুবিধা নাই। কিন্তু আপুনি এনেই এই 5,000 টকাৰ অভাৰড্ৰাফ্ট লোৱাৰ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ। আৰু দেখিবলৈ পোৱা গৈছে মানে আপুনি যিটো বেংকৰ পৰা একাউণ্ট খুলিছে, জনধন একাউণ্ট, আপুনি যাব গাঁৱলীয়া যিসমূহ বেংক আছে গাঁৱলীয়া অঞ্চলত, বিশেষকৈ CSP, আপোনালোকক নিদিয়েই, বেছি ক্ষেত্ৰত নিদিয়েই তেওঁলোকে মানা কৰি দিব। কিছুমান ক্ষেত্ৰত আপোনালোকক দিব পাৰে, কিন্তু আপোনালোকে এই 5,000 টকা ল'লেও কিন্তু আকৌ আপোনালোকে উভতাই দিব লাগিব, এইটো হ'ল মূল কথা।
সবিলাক আশা করো আপনাদের নিশ্চয় বুঝি পাইছে যে এই যে 5,000 টাকার কথা কোয়া হয়েছে বেঙ্ক একাউন্টের আধার কার্ড সংযোগ করলে আপনাকে পাব, এই বিষয়টা আপনাদের নিশ্চয় বুঝি পাইছে যে আপনাদের সচাকি 5,000 টাকা পাবনে নাই, আর পার পিছত আপনাকে কি করবে লাগবে এই কথা নিশ্চয় আপনাদের বুঝি পাইছে। তো ফ্রেন্ড আশা করো আপনাদের নিশ্চয় সদ্য তথ্যখিন জানার পিছত ভিডিওটি ভাল পালে, যদিও ভিডিওটি ভাল পাইছে তো ভিডিওটি লাইক করব, আর আগলে এনেকা হেল্পফুল আর সদ্য তথ্য সম্ভব জানিলে চ্যানেলটি সাবস্ক্রাইব করে থাকব, আর আজিলে ইমানে আকৌ লগ পাম নতুন ভিডিওলৈ নতুন দিনত, তেতিয়ালৈ জয় হিন্দ, জয় অসম, বাই বাই।